তো ফ্ৰেণ্ডছ, এয়া নৰ্থ গুৱাহাটীত লেঙাত মানে বিকাশ দাহঁতৰ মামাহঁতৰ ঘৰত আজি বাবু ভায়া আৰু বিকাশ দা গৈছে। চাওকচোন কিমান মানুহ হৈছে। তাৰমানে মই ফাৰ্ষ্ট টাইম এনেকৈ গৈছোঁ মিটআপত, মই পাগল হৈ গৈছোঁ মানুহ দেখা পাই। তাৰমানে কণ্ট্ৰলৰ সীমাই নাই, মানে ইমান কণ্ট্ৰল কৰিবৰ কাৰণে বহুতে দিগদাৰ হয়। মই আনকি এইবিলাক চাই থাকোঁতে মই ভালদৰে ভিডিঅ' বনাবই পাহৰি গ'লোঁ। তো আপোনালোকক সৰু সৰু ক্লিপ মানে মই একো ভালদৰে ক'বাই নহ'ল, তথাপিতো মই কি ধুনীয়া ধুনীয়া ক্লিপ কেইটামান উঠাইছোঁ, সেইকেইটা আপোনালোকক দেখাই দিম এইটো ভিডিঅ'ত। তো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু নেক্সট দুটামান ভিডিঅ' পাব, সেইকেইটাও ভালদৰে চাব, এনজয় কৰক এতিয়া ভিডিঅ'টো। আৰু যিসকলে বাবু ভায়া আৰু বিকাশ দাক ভাল পায়, তো সেইসকলে মোৰ ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিব আৰু লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো বলক এতিয়া এনজয় কৰক ভিডিঅ'টো। মানুহক কণ্ট্ৰল কৰাৰ কাৰণে এই গিলৰ ভিতৰত সোমাই তালা লুগাই কিনে তাৰমানে এনেকৈ মানে ভিতৰত ঘৰৰ ভিতৰৰ পৰাই মানে এনেকৈ থাকিব লগা হৈছে বাবু ভায়া বিকাশ দা। আৰু সেইটো পিনে গেটতো তালা লুগাইছে, তথাপিতো গেটৰ ওপৰেৰে মানুহ আহিছে, ভাবক কেনেকুৱা তাৰমানে। উফ মাই গড, কি ক'ম।